হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকক দেখুৱাই মই কেনেকৈ মাটি পলিথিনত কেনেকৈ মাটি ভৰাই আছোঁ সেইটো আপোনালোকক অৱগত কৰিছোঁ আপোনালোকেও কেনেকৈ পলিথিনৰ বাকচবিলাকত বেগবিলাকত মাটি ভৰাব আৰু ওপৰত এই চাওক এনেকৈ এখন চাউল দি থাকোঁ আৰু তাতে আপুনি কুন্দুলি কিবাকিবি বগাবলৈও দিব পাৰে আৰু এই পচন্দ যেতিয়া বৰষুণ হ'ব তেতিয়া কিন্তু এনেকৈ তিনিদি ঢাকি থ'ব লাগিব হেল্ল' বন্ধু মই বৰ এই বিষয়ত দীঘলীয়াকৈ আপোনালোকক কৈ নাথাকোঁ কাৰণ যিহেতু এইকেইটা পুলি ইয়াত বৰ বেছি পাঁচ হাজাৰমান পুলি হ'ব এইখিনি পুলি মোৰ নিজলৈকে লাগিব গতিকে মই আপোনালোকক যদি এই বিষয়ত বেছিকৈ কৈ থাকোঁ তেতিয়াহ'লে হয়তো আপোনালোকে বিচাৰিব মই নিজিলে বেয়া পাব গতিকে এই পুলি বিষয়ত আপোনালোকক বেছিকৈ ইমানকে ক'লোঁ আপোনালোকক উৎসাহিত কৰিছোঁ নহ'লে আকৌ আপোনালোকে ভাবিব নহয় নিজে মানুহজনে কথাহে কৈ থাকে কাম নকৰে চাওক একেবাৰে কাম নকৰা নহয় সেইখিনি পুলি অলৰেডি মই গুটি দিবলৈ ৰেডি কৰিছোঁ মানে আৰু দহ পোন্ধৰ দিনৰ পিছতেই মই গুটি পাই যাম গুটিবিলাক যেতিয়া থাকিব তেতিয়াই মানে গুটিবিলাক সংগ্ৰহ কৰি ইয়াত গুটি দিয়াৰ ব্যৱস্থা কৰিম আৰু চাওক মই বেছি দূৰলৈ গুটি বিচাৰি যাবই নালাগে আপোনালোকক দেখুৱাই আছোঁ যিহেতু ইয়াৰে কিছুমান মই বিক্ৰী কৰিম সেই বিক্ৰী কৰা গুটিখিনি কিন্তু মই ইয়াৰ পৰাই লমি আছাও লাগি আছে তেনেহ'লে চাওক এয়া লোমালোমে গুটি লাগি আছে গতিকে মই বৰ বেছি আঁতৰলৈ গুটি বিচাৰি নগ'লেও হ'ব ইয়াকেদি মই কৰিম কাৰণ যিহেতু মই অকল সাঁচি গছ বিক্ৰী কৰাৰ উদ্দেশ্যে এই কামটো কৰি থকা নাই যিহেতু সেউজীয়াকৰণ কৰিব লাগে পৃথিৱীখন সেউজীয়াকৰণ কৰিব লাগে সেইকাৰণে এই কাৰ্যসূচীটো হাতত লোৱা হৈছে এয়া চাওক সাঁচি তলখন এনেকৈ চাফা কৰি ৰাখিব লাগে খুব ধুনীয়াকৈ চাফা কৰি ৰাখিব লাগে হেল্ল' বন্ধু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ আকৌ লগ পাম ধন্যবাদ